আমাৰ সন্মানীয় বিধায়ক অমিয় কুমাৰ ভূঞা ডাঙৰীয়াৰ পিতৃদেৱতা স্বৰ্গগামী হৈছে প্ৰয়াত পূৰ্ণকান্ত ভূঞাদেৱ। তেখেতৰ পবিত্ৰ স্মৃতিত আজি স্থানীয় ৰাইজে সকলোৱে মিলি গভীৰ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিছে আৰু লগতে তেখেতৰ স্মৃতি চিৰযুগমীয়া কৰি ৰাখিবৰ বাবে এখনি স্মৃতিগ্ৰন্থও প্ৰকাশ কৰিছে। গতিকে মই এই স্মৃতিগ্ৰন্থখনি তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি উন্মোচন কৰিলোঁ আৰু প্ৰয়াত পূৰ্ণকান্ত ভূঞা ডাঙৰীয়াক আমি ভালদৰে জানিছিলোঁ সদৌহম ছাত্ৰসন্থা কৰি থাকোঁতে। অতি মৰমীয়াল আছিল, বহু কষ্ট স্বীকাৰ কৰি তেখেতে নিজৰ পুত্ৰ কন্যাক ডাঙৰ দীঘল কৰি উচ্চ শিক্ষাৰে শিক্ষিত কৰিছিল। গতিকে সেইগৰাকী মহান ব্যক্তি আজি আমাৰ মাজৰ পৰা বিদায় লৈছে। মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেখেতৰ বিদেহী আত্মাই চিৰশান্তি লাভ কৰক আৰু শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ মই গভীৰ সমবেদনা। আমাৰ সন্মানীয় বিধায়ক অমিয় কুমাৰ ভূঞা ডাঙৰীয়াৰ পিতৃদেৱতা স্বৰ্গগামী হৈছে প্ৰয়াত পূৰ্ণকান্ত ভূঞাদেৱ। তেখেতৰ পবিত্ৰ স্মৃতিত আজি স্থানীয় ৰাইজে সকলোৱে মিলি গভীৰ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিছে আৰু লগতে তেখেতৰ স্মৃতি চিৰযুগমীয়া কৰি ৰাখিবৰ বাবে এখনি স্মৃতিগ্ৰন্থও প্ৰকাশ কৰিছে। গতিকে মই এই স্মৃতিগ্ৰন্থখনি তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি উন্মোচন কৰিলোঁ আৰু প্ৰয়াত পূৰ্ণকান্ত ভূঞা ডাঙৰীয়াক আমি ভালদৰে জানিছিলোঁ সদৌহম ছাত্ৰসন্থা কৰি থাকোঁতে। অতি মৰমীয়াল আছিল, বহু কষ্ট স্বীকাৰ কৰি তেখেতে নিজৰ পুত্ৰ কন্যাক ডাঙৰ দীঘল কৰি উচ্চ শিক্ষাৰে শিক্ষিত কৰিছিল। গতিকে সেইগৰাকী মহান ব্যক্তি আজি আমাৰ মাজৰ পৰা বিদায় লৈছে। মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেখেতৰ বিদেহী আত্মাই চিৰশান্তি লাভ কৰক আৰু শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ মই গভীৰ সমবেদনা। আমাৰ সন্মানীয় বিধায়ক অমিয় কুমাৰ ভূঞা ডাঙৰীয়াৰ পিতৃদেৱতা স্বৰ্গগামী হৈছে প্ৰয়াত পূৰ্ণকান্ত ভূঞাদেৱ। তেখেতৰ পবিত্ৰ স্মৃতিত আজি স্থানীয় ৰাইজে সকলোৱে মিলি গভীৰ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিছে আৰু লগতে তেখেতৰ স্মৃতি চিৰযুগমীয়া কৰি ৰাখিবৰ বাবে এখনি স্মৃতিগ্ৰন্থও প্ৰকাশ কৰিছে। গতিকে মই এই স্মৃতিগ্ৰন্থখনি তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি উন্মোচন কৰিলোঁ আৰু প্ৰয়াত পূৰ্ণকান্ত ভূঞা ডাঙৰীয়াক আমি ভালদৰে জানিছিলোঁ সদৌহম ছাত্ৰসন্থা কৰি থাকোঁতে। অতি মৰমীয়াল আছিল, বহু কষ্ট স্বীকাৰ কৰি তেখেতে নিজৰ পুত্ৰ কন্যাক ডাঙৰ দীঘল কৰি উচ্চ শিক্ষাৰে শিক্ষিত কৰিছিল। গতিকে সেইগৰাকী মহান ব্যক্তি আজি আমাৰ মাজৰ পৰা বিদায় লৈছে। মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেখেতৰ বিদেহী আত্মাই চিৰশান্তি লাভ কৰক আৰু শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ মই গভীৰ সমবেদনা জনাইছোঁ।